আমি অসিলেশন ইন্ট্রোডিউস করেছিল এন্ড আলটিমেটলি আমি ইকুয়েশন পাইছিল অসিলেশন অলপ বস্তু দেখিছিল যে লাস্ট ক্লাসৰ পৰা মানে এইটো ক্লাসৰ আগৰ ওয়ার্ক এনার্জি এন্ড পটেনশিয়াল পাইছিল যে কনজারভেটিভ যদি ফোর্স হয় দেন তেনেকুৱা ফোর্স আমি in terms of potential energy এনেকুৱা লিখিব পাৰোঁ so this is a function of s this is a some function of r মানে xyz এইটো xyz right কারণ gradient কিহৰ হয় scalar ফিল্ডৰ হয় at any point r and usually আমি টাইম নথকা পটেনশিয়াল লৈ ডিল কৰোঁ মানে টাইমৰ লগত চেঞ্জ নহয় স্প্ৰিং এ ধৰা or gravity এ ধৰা এইবোৰ কি টাইমৰ লগত চেঞ্জ নহয় okay hopefully এতিয়া যি gravity আছে অলপ পিছত হেইটোৱে থাকিব এটা পইণ্টত so that's why time নাই so এইটো বস্তু and ইয়াৰ one dimension যদি আমি ধৰো just one dimension of then this is this right and so আমি দেখিছো যে any potential যদি তার কিবা এটা মিনিমাম থাকে x = 0 ধরা potential ux যদি এটা প্লট করো any sort of potential তার যদি এটা মিনিমা থাকে then basically এইটো যদি তুমি জুম কৰিছা বহুত and আৰু জুম কৰিছা যদি you will see something like this এইটো a meaning ux any nice function smooth function nice মানে কোনো ব্রেক নাই continuous smooth মানে এনেকুৱা sharp edges নাই okay sharp থাকিলে প্ৰবলেমটো হল এইটো পইণ্টৰ ডেৰিভেটিভ ললে এই ফালৰ পৰা আহিলে এটা dy dx হ'ব এই ফালৰ পৰা আহিলে এটা ডিফাৰেন্ট du dx হ'ব হয় জানো differentiation মানে কি slope so এইটো সাইডৰ পৰা যদি তুমি আহা এইটো পয়েন্টত আহিলে slope কিমান হ'ব এনেকুৱা বাট এই ফালৰ পৰা যদি আহা slope হ'ব এনেকুৱা so এটা পয়েন্টত বেসিক্যালি slope পৰ দুটা ভ্যালু হৈ যাব তাৰ মানে কি ফাংশন তো কন্টিনিউয়াস কিন্তু তাৰ ডেরিভেটিভ কন্টিনিউয়াস নহয় এইবোৰ স্মুথ ফাংশন নহয় এইবোৰ বেয়া ফাংশন ইউজুয়ালি তেনেকুৱা ফাংশন না থাকে আমাৰ পটেনশিয়াল কেতিয়াও gravity হোৱা ধুনিয়া স্মুথলি চেঞ্জ হৈ থাকে সাডেনলি এটা পয়েন্টত আহি abruptly চেঞ্জ হৈ না যায় ওকে এনিৱে তেনেকুৱা থাকিব হদায় আমাৰ পটেনশিয়াল বোৰ লাইফত ৰিয়েলিটি ওকে তেনেকুৱাই থাকিব গ্ৰেভিটেশনাল পটেনশিয়াল হৰ এনি টাইপৰ স্প্ৰিঙৰ পটেনশিয়াল হৰ স্প্ৰিংটো টানি আছে সাডেনলি আহি ইনফিনিটলি ষ্ট্ৰং and then এইটো পয়েন্ট ক্ৰস কৰি আকৌ স্মুথ এনেকুৱা নহয় এটা স্মুথলি বাঢ়ি থাকে ষ্ট্ৰেংথটো right spring okay so তেনেকুৱা যদি হয় আৰু তাৰ যদি এটা মিনিমাম পয়েন্ট যদি থাকে so এটা এক্সাম্পল was spring এটা এনেকুৱা আছে এইটো এটা মিনিমাম পজিশন ইয়াৰ ভিতৰ এনেকুৱা যে কম্প্ৰেস কৰা হৰাই কি লাগিব তোমাৰ ফোর্স লাগিব টানা যদি এইফালে ফোর্স লাগিব কিন্তু এটা পয়েন্ট থাকিব যত একদম ফোর্স না লাগে that's the minimum point springৰ ন্যাচাৰাল যেটো লেংথ হয় okay so তেনেকুৱা every potentialৰ এটা মিনিমাম থাকিব okay so gravity ধৰা এফালে যদি আমি যাও উঠি যাও এনেকুৱা পেন্ডুলাম এটা যদি লোৱা এফালে উঠিলে ফোর্স লাগিব এফালে টানিব এফালে লৈ গলে এফালে টানিব so potentialৰ মিনিমাটো হ'ব পেন্ডুলামৰ একদম তলৰ পজিশন তেনেকুৱা any sort of potentialৰ কি থাকিব এটা মিনিমাম থাকে okay and minimum যদি থাকে সেই মিনিমামটোৰ ওচৰত যদি আমি যাই ফাংশনটো কি এনি ফাংশনত তুমি প্লট কৰা ফাংশনটো ধৰা সাম u of x like f of x আৰু তাৰ x আছে তুমি যদি গ্ৰাফ আঁকা এটা গ্ৰাফ পাবা অলওয়েজ ৰাইট সেই গ্ৰাফটোৰ এটা মিনিমা আছে ধৰা লেটস সে x = 0 ত মিনিমাম আছে তুমি তাৰ ওচৰত গৈ যে জুম কৰা পিকচাৰ যদি হয় জুম কৰিবা ৰাইট বহুত জুম কৰিলে সাফিশিয়েন্টলি জুম কৰিলে মেবি এনেকুৱা দেখা পাবা হেটো আকৌ যদি জুম কৰা এনেকুৱা দেখা পাবা and তুমি যদি এক্সট্রিমলি জুম কৰি লোৱা then you will see just
ফ্লেট পইণ্ট যিটো টাচিং পইণ্ট এই পইণ্টত টাচ কৰিছে যিটো বহুত যদি জুম কৰা তুমি তাৰমানে কি এনি ফাংচন বেসিক্যালি ফার্স্ট ফ্ল্যাট মানে কি কনস্ট্যান্ট এটা ভ্যালু some constant c0 or let's say k0 ইমানো যদি জুম নকৰা স্লাইটলি মানে এক্সট্রিম জুমত কৈ অলপ কম জুম স্টিল জুম তেতিয়া এইটো কেনেকুৱা শেপ ইটস এ প্যারাবোলিক শেপ okay এটা সাম আৰু কনস্ট্যান্ট আছে and then এইটো প্যারাবোলাত কৈ অলপ slightly more complex there is x cube actually term okay so এইটোৱে মিনিং হল যিকোনো এটা ফাংশন তোমাৰ sum u of 0 plus লিখিছিলো যে আমি just quick recap কৰিলো just to understand in a physical way du dx at x equal to 0 times x plus some half d2u dx2 at x equal to 0 into x square and so on. এইটোৱে মিনিং দেখোনো এটা ফাংশন ললে এক্সট্রিমলি জুম কৰিলে এনেকুৱা লাগিব দেখিবলে u at 0 exactly at u at 0 so g value হ'ব constant flat then u at 0 পৰা অলপ যদি ইফালে আহা then you will see okay it looks like a parabola looks like a line actually extreme যদি আমি হেৰি কৰো স্লাইড আৰু জুম যদি কৰো it will look like a line let's say ইফালে যদি চোৱা এনেকুৱা এটা line and then next actually parabola so x square x line to y equal to mx মানে কি এটা লাইন হয় some y equal to some mx plus c then আৰু অলপ যদি জুম কৰা some ax square so y equal to x square মানে কি parabola okay anyway so এনেকুৱা লিখা যাব now যেহেতু maxima a minimum pointer around the minimum ত কি হয় derivative 0 হয় okay and so just এইটো থাকিব so যদি বহুত ওচৰত লিখো then approximately u of 0 plus half d2u dx square এইটো পাইছো x equal to 0 x square let's say এখানে বাকি আমি নলও কিয় আমি x extremely small লৈছো বেছি দূৰত না যাও আমি ইয়াৰ পৰা বেছি দূৰত না যাও মিনিমাম এটা লৈছো and যেহেতু ফার্স্ট টার্ম সোয়া ফার্স্ট এইটো 0 নহলে ইয়াতে মামি ৰাখিলো হয় এইটো নললো হয় যেহেতু এইটো 0 হৈ গল কিবা x তো থাকা লব লাগিব and that's why এইটো 0 হোৱাৰ কাৰণে এইটো লৈছো and so এনেকুৱা টাইপৰ বস্তু okay now বহুত সিচুৱেচনত কি হয় মিনিমাম যেটো পটেনশিয়ালৰ ভ্যালু আছে এটো আমি 0 ধৰিলো ফৰ এক্সাম্পল পেন্ডুলাম এটা এনেকুৱা নাচি আছে তার একদম পেন্ডুলামৰ যে লোয়েস্ট পজিশন তাতে আমি ধৰি লও যে হাইট 0 so mgh 0 মানে 0 পটেনশিয়াল অলপ ইয়াৰ পৰা যিমান হাইট উঠিব হেতু আমি h ধৰু and so mgh কি হৈ যায় আমাৰ পটেনশিয়ালৰ ভ্যালু বাট গ্ৰাউন্ড পয়েন্ট তো 0 নহয় রাইট কিবা এটা হাইট তো আছে it's always something কিন্তু কি হয় হেতু আমাৰ বেস ধৰা যায় potential energy সদায় তুমি এটা বেস লেভেল ধৰিবই লাগিব গ্ৰাউন্ড লেভেল ধৰিব লাগিব হাইট তো তুমি কত 0 লবা that's up to you but তুমি কনসিস্টেন্ট থাকিব লাগিব যে সদায় হেতু ধৰিব লাগিব যে পেন্ডুলামৰ লোয়েস্ট পয়েন্ট তুমি যদি 0 হাইট ধৰি লোৱা that's fine তেতিয়া তোমাৰ লোয়েস্ট পয়েন্টৰ ভ্যালু কি হৈ যাব 0 হৈ যাব that means choosing u of 0 equal to 0 okay আৰু এই বস্তুটো হেইনা কি কৈছিলো ডাবল ডেরিভেটিভ অফ দা ফাংশন মিনিমাত ডাবল ডেরিভেটিভ কি হয় সেকেন্ড ডেরিভেটিভ কি হয় পজিটিভ হ'ব লাগিব ফৰ দা মিনিমা কারণ স্লোপ এই ফালৰ পৰা আহিব নেগেটিভ এই ফালৰ পৰা আহি পজিটিভ হ'ব so change of slope is positive so this is a positive number
এইটো হাফ এণ্ড ইট ইজ এক্স স্কোয়ার এই নাম্বাৰটোৰ নাম কে দিয়া হয় so this becomes basically half kx square okay half kx square and so এই বস্তুটো কি বুজাইছে যে any potential world or any complicated potential তুমি লোৱা it can be a spring it can be a pendulum আমি সাম পেন্ডুলামতো হয় যে কোনো বস্তু লোৱা দুটা মলিকিউল লোৱা দুটাৰ মাজত ধৰ অক্সিজেন দুটা এটম লোৱা দুটাৰ মাজত বন্ড আছে okay বন্ডৰ কি থাকে some sort of attraction আছে right ঠেলিলে কি হয় বেছি রিপালশন হ'ব টানিলে কি হ'ব attraction হ'ব that's a bond এই বন্ডৰ তাৰ মানে এক্স্যাক্টলি বন্ড লেংথত যেতিয়া থাকে ৰিল্যাক্সড হৈ থাকে হেইটো ইহতৰ ইকুইলিব্ৰিয়াম পজিশন হয় তার অ্যারাউন্ডত কি চলি থাকে যিমান টেম্পারেচার বঢ়াবা অসিলেশন সো CO2 যদি হয় এনেকুৱা এনেকুৱা কৰি থাকিব H2O যদি হয় যিমান টেম্পারেচার বঢ়াবা এটা সময়ত বেছি টেম্পারেচার বাঢ়ি গলে চেঙি যাব and they detach okay but oscillation চলি থাকে সো এইবোৰ পটেনশিয়াল কিবা এটা হেইটো পটেনশিয়ালও যদি তুমি যদি এই অসিলেশন যে ধৰা এই হাইড্রোজেন O2 ধৰা O2 O আৰু O আছে দুটা মাজত বন্ড আছে এই বন্ডৰ এৰাউণ্ডত অসিলেশন চলি আছে অসিলেশনটো বহুত যদি হেৰি হয় লো হয় মানে স্মল অসিলেশন এনেকুৱা নহয় ওচৰত মানে ইকুইলিব্ৰিয়ামৰ ওচৰত আছে দ্যাট মিন্স তুমি এই কমপ্লিকেটেড যেটো পটেনশিয়াল আছে ইহতৰ দূৰত গলে একচুয়ালি এনেকুৱা টাইপৰ হয় পটেনশিয়াল এনেকুৱা টাইপৰ হয় ওকে দুটা এটমৰ মাজত ডিসটেন্স বন্ড লেংথ যদি r ধৰা দেন r যিমান দূৰত যাব এটা সময়ত গলে পটেনশিয়ালটো জিরো নাই হৈ যায় একদম ওচৰত আহিলে ইনফিনিটি হৈ যায় ওকে এটা মিনিমাম পয়েন্ট থাকে হেই মিনিমাম বেছি তাৰ মানে কি হেইটোৱে হল যত বন্ডটো আছে এই ডিসটেন্সটো হল r0 কিবা এটা বন্ড এনেকুৱা পটেনশিয়াল সোয়া প্যারাবোলিক নহয় কিন্তু ইটস এ কমপ্লিকেটেড শেপ কিন্তু তুমি এই বন্ড লেংথৰ এৰাউণ্ডত যদি অসিলেট কৰা x2 যদি হৰু লৈছা মানে এইটো 0 ধৰি লৈছা x r 0 and ইয়াৰ পৰা স্লাইট ইফাল নাচি আছে যদি it's like doing this then this potential will also become some half k r square okay one dimension ধৰিলে some half k x square হ'ব এখন আমি জেনাৰেল ধৰিছো সোয়া ux ৰ একো ফৰ্ম ধৰা নাই any potential so point is universally যে কোনো পৃথিৱীৰ potential লোৱা যেটো নাইস potential হয় যদি oscillation too small হয় then potential কেনেকুৱা হ'ব u of x is some half k x square okay and ইয়াৰ পৰা আমি যদি এটো লো ইউজ কৰো fx = -du dx then তোমালোকে এটো ডেৰিভেটিভ ললে তোমালোকে পাবা f = -du dx becomes f = -kx এইটো আহি যায় রাইট এটো ডেরিভেটিভ ললে টু কাটি যাব আর মাইনাস হাফ k -kx এইটোৱে হুকস ল তার মানে এনি পটেনশিয়াল লোৱাৰ একদম ইকুইলিব্ৰিয়াম পজিশনৰ মিনিমাম পজিশনৰ এৰাউণ্ডত তুমি যদি অলপ ইফাল কৰা দেন উল্টা যেটো পটেনশিয়ালৰ মিনিমামৰ পৰা ইফালে লৈ যোৱা যদি উল্টা ডাইৰেকশনত তোমাক টানিব ইফালে লৈ যোৱা যদি উল্টা ডাইৰেকশনত তোমাক টানিব and a force to z restoring force to z hoy it will be like this f = -kx k is a positive number okay so this is Hooke's law and এইটো আমি লাস্ট কি কৰিছিলো ফোর্স এটা এপ্লাই কৰিলে কি হ'ব mass into acceleration হ'ব so -kx = ma a হল d2x dt2 কৰিলে আমি লাস্ট এটা ইকুয়েশন পাইছিলো let's solve this equation okay and k by m to আমি omega square লিখিছিলো this equation where omega square = k by m okay that's it
So universally মনত ৰাখিবা যে any potential any smooth potential function u of x তাৰ যদি এটা ইকুইলিব্ৰিয়াম থাকে around minimum at x equal to 0 যত মিনিমাম হ'ব এটো x equal to 0 ধৰি ললে হল তাতে অৰিজিন ধৰি লবা এক্সিস টু ইটস সিম্পল ফৰ ইউ তেতিয়া আমাৰ পটেনশিয়াল ফাংশনটো হৈ যায় half kx square and corresponding force f of x equal to minus kx. Okay, that's it. And therefore এইটো যদি হয় then আমি জানো কি হ'ব simple harmonic equation আহি যাব এইটোৰ পৰা ফলো হ'ব আমাৰ this is the equation of simple harmonic motion differential equation of SHM. Okay, and your solution তোমালোকে already guess কৰিছিলা এইটো বস্তুটো কি derivative of something some constant into same thing and আমি কি guess কৰিছিলো এইটো x of t যেটো solution হ'ব that will be some sine of something into t যদি হয় এবাৰ যদি ডেরিভেটিভ কৰো cos of that হ'ব t আকৌ এবাৰ ডেরিভেটিভ কৰিলে মাইনাস সাইন হ'ব সো এটা মাইনাস আহি যাব and same sin of t হৈ যাব ইয়াতে যদি ওমেগা স্কয়ার যদি ওলাব লাগে দেন ইয়াতে ওমেগা সোমাই দিলে এবাৰ ডেরিভেটিভ লম যেতিয়া আমি we'll get omega cos omega t আকৌ এবাৰ যেতিয়া ডেরিভেটিভ লম omega square minus hobo sin of omega t right tar mane sin of omega t eta solution hoy but similarly ami jodi x of t to cos of omega t holo ekdom same cos to derivative lole tumi paba minus sin minus omega sin omega t ako jodi ebar derivative lo minus omega square cos omega t. So, চোৱা এইটো মানে কি এইটো মানে x লৈছিলো আমি x ইয়াতে এইটো মানে কি x লৈছিলো so d2x dt2 plus omega square x equal to 0 ইয়াতে d2x dt2 plus omega square x equal to 0 মানে sin omega t satisfy করে cos omega t satisfy করে দুটাই solution হয় both are solutions okay and এনেকুৱা differential equation or এটা special property আছে এনেকুৱা মানে is x সোয়া যেটোৰ ওপৰত differentiation চলি আছে is a variable x আছে x of t এই x টুৰ ওপৰত কোনো পাৱাৰ নাই সোয়া it's 1 x to the power 1 okay so এনেকুৱা differentiation মানে হল ইয়াক linear বুলি কোৱা হয় linear differential equation okay তাৰ linear কিয় 1 that's why দুই থাকিলে quadratic তিনি থাকিলে cubic okay so this is linear differential equation আৰু হল এটো ordinary differential equation ordinary কিয় dd আছে del নহয় partial নহয় হেবিলাক partial differential equation so linear ordinary differential equation এটাৰ এটা property থাকে property to হল not just this equation any linear some d2y dt2 or d2y dx2 plus something y plus something y এনেকুৱা যদি থাকে প্ৰতিটো টার্মত
সাম এইবোৰো আছে মানে যেটোৰ ওপৰত ডিফাৰেন্সিয়েশন আছে ধৰা এনেকুৱা টাইপৰ থাকিল d to the power 10 y dx10 plus ধৰা some 100 into d5y dx5 plus some y equal to some number ধৰা এনেকুৱা যদি হয় still চোৱা y বোৰৰ ওপৰত কি আছে it's 1 okay so এইবোৰ ordinary linear differential equation and linear যদি হয় তার সলিউশনস গুৰে এটা স্পেশাল প্ৰপাৰ্টি ফলো কৰে এইটো অলৰেডি তোমালোকে এই সলিউশনৰ প্ৰপাৰ্টিটো নাম পাইছা ইউজও কৰিছা কিন্তু কিয় হয় আগতে পোৱা নাছিল সুপাৰপজিশন প্ৰিন্সিপল ফলো কৰে ওকে এইটো মিনিং হল ইয়াৰ যদি দুটা সলিউশন থাকে একদম দুটা সেপাৰেট সলিউশন লেটস সে ইয়াৰ এইটো সলভ কৰি তুমি এটা সলিউশন পাইছা x1 of t এটো এটা সলিউশন ধৰা সলিউশন মানে কি এইটো যদি ইয়াতে বহাই দিছা it will satisfy this equation তার মানে হল এইটো ইয়াতে বহাই দিলে d2x1 dt2 plus omega square x1 equal to 0 এইটো হ'ব ওকে মানে এই বস্তুটো ডাবল ডেরিভেটিভ লৈ তার লগত ওমেগা স্কয়ার x কৰিলে এইটো পাবা তুমি ওকে বাট ধৰা আৰু এটা সলিউশন আছে x2t এন্ড ধৰা হেইটো যেহেতু সলিউশন তার মানে কি ইয়াত বহিলে স্যাটিসফাই কৰিব so d2x2 dt2 plus omega square x2 equal to 0 just like ইয়াতে যেনেকুৱা চোৱা sin আৰু cos দুটা বেলেগ বেলেগ সলিউশন আমি পাইছিলো তেনেকুৱা ধৰা সেপাৰেট দুটা সলিউশন পাইছা তুমি somehow ওকে তিনটা হলে হ'ব চারটা হলে হ'ব but for now দুটা পাইছা ধৰা then interestingly superposition principle মতে এনেকুৱা ইকুয়েশন বোৰে কি কৰে any combination দুটাৰ যদি লৈছা let's say general combination sum x of t এর আমি কি করলো sum c1 x1t plus c2 x2t যত c1 আৰু c2 কি কনস্ট্যান্টস arbitrary unknown constants এইটো বহাই চাবা এই ইকুয়েশন এতিয়া আমি ট্রাই কৰিম টেস্ট কৰিম যে এইটো যদি ধৰু what happens so এই ইকুয়েশনৰ আমি লেফট হ্যান্ড সাইড লম so ইয়াৰ কি কৰিম এই বস্তুটো ডাবল ডেরিভেটিভ তার মানে কি এবার এইটোৰ ওপৰত পৰিব এবার এইটোৰ ওপৰত পৰিব c1 আর c2 কি বস্তু কনস্ট্যান্টস হয় ওলাই আহিব it will give you c1 d2x1 dt2 plus c2 d2x2 dt2 okay এইটো লেফট হ্যান্ড সাইড প্লাস আৰু আছে বাকি ওমেগা স্কয়ার x1 plus x2 equal to 0 নহয় আমি নাজানো equal to কি আমি জাস্ট কম্বিনেশন লৈছো লয়টো লিখিছো আমি নাও এতিয়া আমি যে টার্ম বিলাক সেপারেট কৰিলো ইয়াতে c1 আছে ইয়াতে c2 আছে রাইট এতিয়া c1 কমন ললো আমি লৈ কি পাম d2x1 dt2 প্লাস তারপর ওমেগা স্কয়ার x1 c2 কমন ললো d2x2 dt2 plus omega square x2 right but এইটো কি বস্তু already দেখিছো x1 is a solution x1 এ এইটো satisfy কৰে তার মানে d2x1 dt2 plus omega square x1 0 হয় so this equal to 0 similarly x2 independently satisfy করে তার মানে d2x2 dt2 omega square x2 এইটোও 0 হয় so this 0 so c1 0 plus c2 0 this equal to 0 তার মানে কি কম্বিনেশন 2 কি হয় এই ইকুয়েশনৰ সলিউশন হয় and এইটো পার্টিকুলার সিম্পল হারমোনিক মোশনৰ ইকুয়েশনৰ প্রপার্টি নহয় যে কোনো অর্ডিনারি লিনিয়ার ডিফারেন্সিয়াল ইকুয়েশনৰ তুমি যদি এটা সলিউশন সাম y1 পাইছা আৰু এটা সলিউশন y2 পাইছা then you combine them in any way you want তুমি sum 5x1 minus 3x2 কৰা this will be a solution
কাৰণ কি কম্বিনেশ্যন C1 or value তেতিয়া 5, C2 or value -3. It will be a solution. Okay. Any of the combinations, just a linear combination মনত ৰাখিবা ইয়াতে C1x plus C2x2 square কৰিলে নহব linear ৰাখিব লাগিব তুমি যদি linear combination দুটা যদি লৈছা it will be a solution. So আমি কি মেসেজ পালো ইয়াৰ পৰা we can apply this here. So ইয়াতে আমি কি মেসেজ পালো sin omega t আমাৰ এটা সলিউশন আছে cos omega t আমাৰ এটা সলিউশন আছে that means some combination some alpha sin omega t plus some beta cos omega t will also be a solution, right? It was solution and it actually general solution hoy is the general solution কারণ তুমি এটু কিয় লবা it's one of the solution. This is another solution. দুটাৰ মাজত তুমি চুজ কিয় কৰিবা এজনক পাৰ্সিয়ালিটি কিয় কৰিবা so you take general combination of both and you say that this is the most general solution. Okay, but এনেকুৱা বস্তু a sin omega t plus b cos omega t just like a sin theta 1 plus b sin theta 2 এনেকুৱা টাইপৰ বস্তুত এনেকুৱা লিখা যায় some constant a cos omega t plus phi এই বস্তুটো এনেকুৱা লিখা যায় or actually a sin omega t plus phi লিখা যায় so ইয়াতে এই বস্তুটো unknown we don't know and this বস্তু unknown this বস্তু unknown okay but omega কি আমাৰ জানা আছে omega is k by m আমি আগতে পাইছো square root of k by m so that is known k2 তোমার potential যেটো সলভ কৰি আছে যে পেন্ডুলাম যদি হয় গ্ৰেভিটি হয় স্প্ৰিং যদি হয় k2 হেই পটেনশিয়ালৰ পৰা আহিছিল আমি জানো and m2 মাস যি বস্তুৰ ওপৰত এপ্লাই কৰি আছে so these are known ইয়াতে আমি জানো আলফা টু unknown বিটা টু unknown এনেকুৱা সলিউশন লিখিলে দুটা unknown এইটো ফৰ্মত লিখিলেও দুটা unknown this and this okay so এনেকুৱা বস্তু লিখা যায় it's possible দুটাৰ মাজত কি ৰিলেশন কেনেকুৱা পাম this and this মানে আলফা আৰু বিটা a আৰু ফাইৰ লগত কেনেকুৱা ৰিলেটেড কেনেকুৱা পাম any ideas কি কৰিম কোৱা আমি কেনেকুৱা পাম so when we don't know expand কৰিলে হয় right or let's write in that way it will be further there এতিয়া চোৱা a phi constant হয় তার মানে minus a sin phi ও constant a phi constant এটো constant এইটোৰ লগত এইটো সাইড যদি ম্যাচ কৰাও then alpha is this thing and beta is this thing তার মানে alpha হল minus a sin phi and beta হল a cos phi okay ইয়াৰ পৰা যদি a পাব লাগে দুটা স্কয়ার কৰি এড কৰি দিলে sin square phi cos square phi এড হৈ 1 হৈ যাব so
So alpha square plus beta square যদি করু a square sin square phi plus a square cos square phi, a square common sin square phi plus cos square phi 1 gives you a square. Okay, তার মানে a আমি পাই গলো it is alpha square plus beta square. Okay, and phi কেনেকুৱা পাম phi পোৱাৰ কাৰণে কি কৰো a গুছি যাব লাগিব so you divide one by the another এইটো দিয়ে divide কৰি দিও a গুছি যাব sin phi by cos phi tan phi হৈ যাব alpha by beta. Okay, so alpha beta লগত phi আৰু a এনেকুৱা related. Okay, এৰু মনত ৰাখিলে হল then we can use this solution. এইটো এটা single cos হয় it's much easier. Okay, okay, so alpha square plus beta square equal to a square. কিন্তু মই a এর ভ্যালু স্কয়ার রুট লৈছো যেতিয়া পজিটিভ টু লৈছো নেগেটিভ টু নললো তার কি কারণ so a এর ভ্যালু তো মো নেগেটিভ হবো পারে a square equal to alpha square plus beta square আছে so a is basically plus minus square root of alpha square plus beta square. Then negative positive দুটা ভ্যালু available possible but মই positive to ধরে দিছো so a আমি কইছো it's positive কিয় কলো why not also negative কি কোৱা problem নাই still maintain hobo in fact এর ভ্যালু পজিটিভ নেগেটিভ দুটাই ট্রু এটো এটা চয়েস হয় বাট মানে এটো চয়েস হলে কোনো জেনারেলিটি আমাৰ লস হোৱা নাই এটো মই কৈছো সো এটো একচুয়ালি ফাংশন টু ভাবিলে বুজি পাবা cos function to কেনেকুৱা হয় yes so cos function to cos or value positive হয় negative হয় right so cos or value positive or negative হবা হয় so ইয়াতে a আকো positive negative ধৰি there is nothing extra that we are taking okay after all এটা এটা constant দিয়ে হয় তুমি যদি ইয়াৰ positive value to লোৱা you will get some let's say for phi equal to 0 ধরা phi equal to 0 okay or pi by 2 I don't know এনেকুৱা টাইপৰ বস্তু পাবা এর ভ্যালু নেগেটিভ ললে it will just be this এটা টাইমত দি নেগেটিভ থাকিব আকো পজিটিভ হ'ব দুটা এইটো আৰু এইটো দেখা পাবা তুমি সো নেগেটিভ এইটো কি এইটো এটো a হয় ম্যাক্সিমাম যিমান তলত গৈছে কারণ a cos of something cos বা সাইনৰ ভ্যালু কিমান থাকে প্লাস মাইনাস 1 অর মাজত থাকে সো ইয়াৰ লগত এটা a মাল্টিপ্লাই কৰিলে প্লাস মাইনাস a এর মাজত থাকিব কারণ a * প্লাস মাইনাস 1 সো ইয়াত মাইনাস a হ'ব ইয়াতে প্লাস a হ'ব সেই প্লাস মাইনাস a এর মাজত থাকিব তুমি যদি a তো নেগেটিভ বুলি ধৰি লৈছা ফাংশনটো এনেকুৱা হৈ যাব it will still remain between plus a and minus ইয়াতে আমাৰ কোনো লস হোৱা নাই a কনস্ট্যান্টৰ ভ্যালু পজিটিভ লোৱাৰ কাৰণে আমি যদি নেগেটিভ লো this will just become a solution like this okay and it's the same function eto notun solution noy eta solution jodi x hoy kono eta equation or minus x is not a new solution okay in fact eta solution jodi x of t hoy
any constant multiple of it is not a new solution. Okay. It's the same solution. So here plus at a minus edi multiply korile, it's not a new solution. So you can take this as just positive. Okay. So ei karone etu amar general solution x of t equal to a cos omega t plus phi. কিছুমান কিতাবত a sin omega t plus phi ও লিখিব পাৰে, there is no problem. তেতিয়া সেই sin to expand কৰিবা, alpha beta a আৰু phi ৰ মাজত relation to slightly change হৈ যাব, but similar থাকিব. Okay, and it's the same. ইয়াতে এটো minus to না থাকে plus থাকে তেতিয়া, but তেতিয়া sin omega t plus phi হৈ যাব. There is no issue. So ইয়াতে কিছুমান বস্তু identify কৰাৰ আছে. This is the solution of simple harmonic motion equation. এইটো a simple harmonic motion describe কৰে. কিয় simple এই ফৰ্মটোৰ কাৰণে তুমি যদি এইটো draw কৰা, এইফালে time আপা আৰু এইফালে যদি x of t, then you get this. In general মই ইয়াতে start নকৰো, let's start like this and so on. Okay. Simplest kind, sine and cos function. এখানে এটা simple harmonic motion. Okay. So simple harmonic motion is this, described by this function. কমিব, slow down হ'ব, ঘূৰিব, fast হ'ব, আকৌ slow হ'ব, ঘূৰিব. So এটা spring যদি ধৰা এনেকুৱা, এই টাইপৰ motion. Pendulum যদি হয়, it will speed up, slow down, speed up, slow down and turn. Okay, এইবোৰ all motion. সেই আগতে যে kx আছিল, তাতে x না থাকে, যদি লগতে কিবা x squared থাকে, this won't be a solution. সেইটো linear equation এ না থাকে, তাতে x squared এটা আহি যাব. Okay, and তাৰ solution এনেকুৱা sin বা cos নহব. That will be not a harmonic solution, it's called an n-harmonic solution. এইবোৰ তোমালোকে এতিয়া পঢ়িবই নালাগে, ইভেন থাৰ্ড চেমতো নালাগে, ফিউচাৰত কেতিয়াবা লাগিব পাৰে. অ'কে, চ' এইটো হ'ল চিম্পল হাৰ্মনিক সলিউশ্যন এণ্ড ক্লিয়াৰলি এম্প্লিটিউড ইয়াতে কি হয়, এ হয়, and a is the maximum you can go. স্প্ৰিং যদি হয়, এইটো যদি ইকুইলিব্ৰিয়াম পজিশ্যন হয়, দেন ইয়াৰ পৰা কিমান যাবা, a is the maximum you go. পেণ্ডুলাম যদি হয়, তোমাক ধৰি যিমান লৈ গৈছে, that's the maximum theta you go, or maximum ইয়াৰ পৰা x distance you go. So এইটো হ'ল a, its amplitude. Phi to কি হয়, কি yes, it's the phase constant, meaning কি মানে বুজায় এইটোৱে. So amplitude যেনেকুৱা বুজায় কিমান দূৰ আছো, phase constant কি বুজায়, ফিজিক্যালি কি বোঝায়, ফেজ কনষ্টেণ্টে বুজায় তোমাৰ টাইম টি যেতিয়া ষ্টাৰ্ট কৰিছিলে অচিলেশ্যনটো, অ'কে, তেতিয়া ক'ত আছিল বস্তুটো, and it's up to you. তুমি যদি এটা পেণ্ডুলাম এনেকুৱা কৰি আছা, তোমাৰ ষ্টপ ৱাচটোতো মাৰিব লাগে নহয়, কেলকুলেট বা কিবা কৰিব লাগিলে, ইকুৱেশ্যন যে আমাৰ ফিজিক্সত টি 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 বিলাক সোমাই থাকে যে এক্স অফ টি, সেই টিটো এটা জিৰ'ৰ পৰাতো ষ্টাৰ্ট হয়, and that is the stopwatch when you start t equal to 0. এনেকুৱা যে টিক কৰে মাৰিলা, জিৰ'ৰ পৰা ষ্টাৰ্ট হ'ল কাউণ্টিং. অ'কে, চ' সেই জিৰ' যেতিয়া মাৰিছিলা, ক'ত আছিল বস্তুটো, that is the phase constant. মিনিং হ'ল যে পেণ্ডুলামটো ইয়াতে আছিল, ইয়াত কৰবা আছিল, নে ইয়াতে আছিল. দ্য মোমেণ্ট এনেকুৱা পেণ্ডুলামটো নাচিব পাৰে, ৰাইট, এইটো নাচি আছে, তুমি যেতিয়া তোমাৰ টাইমৰ জিৰ' কেলকুলেট কৰিছা, লেটছ চে ইয়াতে আছিল, এই এংগেলটো হ'ল that phi, phase constant, that phi.
ওকে এণ্ড এইটো 0 হ'ব পাৰে তুমি যদি স্পেচিফিকেলি চুজ কৰি লোৱা আই উইল চুজ দিছ টু বি 0 তাৰমানে কি তুমি ৱেইট কৰি থাকিবা যেতিয়া তলত আহিব তুমি তাক ক'বা মাৰ চ' যেতিয়া এইটো পইণ্টত আহিব সেইটো যদি হয় দেন ইউ চুজ ইয়ৰ ফাই টু বি 0 অ'কে বাট ইন জেনেৰেল এনিথিং হ'ব পাৰে এনি পইণ্ট হ'ব পাৰে চ' সেইকাৰণে ইয়াতে চোৱা মই 0টো ষ্টাৰ্ট কৰা নাই মেক্সিমামটো ষ্টাৰ্ট কৰা নাই কৰবা এটা মিড সাম অড পইণ্ট এটা চুজ কৰিছোঁ ষ্টাৰ্টিং দিছ ইজ ইয়ৰ টি ইকুৱেল টু 0 সেইটোৱে বুজাবৰ কাৰণে যে ফাই 0 নহয় চ' এট টি ইকুৱেল টু 0 এইটো 0 হৈ যায় যদি ইউ ষ্টিল হেভ এ কছ ফাই ইটছ নট 0 চ' ইয়ৰ এক্স অফ 0 বিকামছ এ কছ ফাই অ'কে দেটছ দ্য থিং তোমাৰ ফেজ ইয়াৰ পৰা ফেজটো পাবা তুমি কেনেকুৱা পাবা এক্স ক'ত আছে তাক ডিভাইডেড বাই এম্প্লিটিউড কৰিবা এণ্ড দেন কছৰ ইনভাৰ্চ ল'বা দেটছ দি এংগল অ'কে অৰ এ কছ ফাই দেটছ দ্য ভেলিউ এই ভেলিউটো এইটোৱে হ'ল তোমাৰ এ কছ ফাই এট টি ইকুৱেল টু 0 এইখিনি হ'ল এ কছ ফাই চ' তোমাৰ ৰিপিট কেতিয়া হ'ব মোশ্যনটো দিছ এনেকুৱা যদি ষ্টাৰ্ট কৰিছা দেন এক্সেক্টলি এইটো চিটুৱেশ্যনত আকৌ চোৱা যাব লাগিব দেন তোমাৰ ৰিপিট হৈছে আকৌ এনেকুৱা গৈ এইটো পইণ্টত যেতিয়া আহিব ৰিপিট হৈছে দেট উইল বি ইয়ৰ ৰিপিটেশ্যন ৰাইজ চ' ইয়াৰ পৰা ইয়াতে ৰিপিট হ'ব কাৰণ এক্সেক্ট ছেইম চিটুৱেশ্যনত ৰিটাৰ্ণ হ'ব লাগিব চ' পেণ্ডুলাম যদি এনেকুৱা আছিল এই ইমান যাব পাৰে ধৰা কিন্তু তোমাৰ ঘড়ী ষ্টাৰ্ট কৰিছিলা তুমি অহাৰ সময়ত ইয়াতে দেন কেতিয়া কমপ্লিট হ'ব ঘড়ী এনেকুৱা যাব গৈ আহি এনেকৈ নট লাইক এনেকুৱা গৈ আহি ইয়াতে আহিলে কমপ্লিট নহ'ব হোৱা নাই কাৰণ এইফালে যোৱাৰ সময়ত ভেলচিটিৰ ডিৰেকশ্যন এইফালে আছিল ঘূৰি যেতিয়া ইয়াতে আহিছে ভেলচিটিৰ ডিৰেকশ্যন এইফালে চ' মোশ্যন কমপ্লিটলি ৰিপিট হোৱা নাই এইটো ইয়াৰ পৰা এনেকুৱা গৈ আছিল চ' এনেকুৱা যাব ঘূৰি আহি আকৌ এনেকুৱা যাব লগা হ'ব দেন ইউ ৰিপিটেড দ্য মোশ্যন কমপ্লিটলি অ'কে চ' মোশ্যন কমপ্লিট হ'ব লাগিলে ক'ত আছিল সেইটো পইণ্টত ঘূৰি আহিলে নহ'ব তাৰ পজিশ্যন এন ভেলচিটিত মিলিব লাগিব দেন কমপ্লিট হ'ল অ'কে চ' উই চে এইটো এটা কমপ্লিট অচিলেশ্যন হ'ল অ'কে এণ্ড ইউজুৱেলি কি হয় ইয়াতে অমেগা টি যিহেতু হৈ আছে চ' ইয়াতে টিৰ এগেইনষ্টত প্লট নকৰি ইনফেক্ট অমেগা টি দিও প্লট কৰে কিছুমানে দেটছ ফাইন জাষ্ট এটা কনষ্টেণ্ট মাল্টিপ্লাই কৰি সেইটো দি প্লট কৰে অমেগা টিৰ ভেলু তেতিয়া কি হৈ যাব 0 পাই 2 পাই তেনেকুৱা হৈ থাকিব বিকজ অমেগা টি কি এটা এংগল হৈ সোমাই আছে কছৰ ভিতৰত যিহেতু অ'কে এণ্ড চ' ইয়াৰ পৰা এটা ইজি বস্তু চোৱা টি যদি প্লট কৰা টিয়ে প্লট কৰিছোঁ আমি ইফালে টাইম দেন এইটো পইণ্টৰ পৰা এইটো পইণ্টৰ মাজত এই টাইমখিনি নাম দিয়া হয় টাইম পিৰিয়ড দেন আকৌ এইফালৰ পৰা এইফালে আহিলে ইয়াৰ কমপ্লিট ইয়াৰ পৰা এইটোলৈকে 2 টাইম পিৰিয়ড এণ্ড 3 টাইম পিৰিয়ড এটা টাইম পিৰিয়ডত কি হয় কমপ্লিট ৰিপিট হয় ৰাইট না এটা টাইম পিৰিয়ডত কমপ্লিট ৰিপিট হয় ইন টাইম টি চ' এংগল কিমান এংগলৰ পিছত কছ বা চাইন ৰিপিট হয় ৰিপিট হয় নেকি 90ৰ পিছত 180 হয় নেকি ভালকে চোৱাচোন য়েছ cos 0 is 1 cos pi by 180 is minus 1 so repeat হোৱা নাই cos 360 2 pi so minimum 2 pi লাগিব absolutely repeat হোৱাৰ কাৰণে so ইফালে চোৱা টাইম কিমান লাগে t লাগে repeat হোৱাৰ কাৰণে and omega t তেতিয়া কি হ'ব লাগে 2 pi হ'ব লাগে কাৰণ omega t angle হয় so that's why your omega times t will be 2 pi relation
and t হল যেটো টাইমত ৰিপিট হয় বাট ওমেগা দি মাল্টিপ্লাই কৰিলে তুমি এংগলটো পাবা so 2 pi পিছত ৰিপিট হয় and that's why t equal to 2 pi over omega okay and so you find the time period ইয়াৰ পৰা আমি কি গম পালো আগতে সো ওমেগা টো কি আছিল বস্তু square root of k over m k to হল সেই potential-or second coefficient to okay যেটো ডাবল ডেরিভেটিভ লৈ আমি পাও m to হল mass of the thing এই k বস্তুটো স্প্ৰিংৰ লিখা হয় এই যে হাফ kx স্কয়ার পটেনশিয়াল k এই বস্তুটোৱে স্প্ৰিংৰ স্ট্ৰেংথ বুজায় যেতিয়া সিস্টেমটো স্প্ৰিং হয় তেতিয়া স্প্ৰিংৰ কাৰণ f - kx স্প্ৰিংত অলৰেডি পাইছা তোমালোকে so k টোৱে কি বুজায় স্প্ৰিং কনস্ট্যান্ট but it's not just spring constant okay any potential tar equilibrium or around dot jodi tumi olop ifale loi goisa zero minimum position then he coefficient to the first quadratic term jitu hoy tar coefficient to ek so not necessarily spring pendulum oto pam ami enekwa k duta hydrogenor major bonding oto pam ami eta k so it's always there so tar mane ki aru eta way eta khoa jay je any sort of potential ami jodi tar ekdom minimum around dot chao then it looks like a spring you can think of it as a spring tar mane ami jodi oxygen molecule lo ONO tar majot jitu bond ase it behaves like a spring buisha olop loi gole tanibo thelile ifal loi gole thelibo so it behaves like a spring বেশি উচ্চৰ কাৰণে ৰিপেল কৰিব দূৰৰ লৈ গলে অ্যাট্ৰাক্ট কৰিব স্প্ৰিং ৰাইট কিন্তু মনত ৰাখিবা যে অনলি স্লাইট মুভমেন্টৰ কাৰণে x টো সৰু হ'ব লাগিব নহলে এটো নাথাকে লগতে x স্কয়াৰ পাৰ আহি যাব এন্ড স্কয়াৰ যেতিয়া আহি যায় দ্যাটস নট দ্য বিহেভিয়াৰ অফ এ স্প্ৰিং ওকে ইউজুয়াল স্ট্যান্ডার্ড স্প্রিং নহয় স্প্রিংও অ্যাকচুয়ালি বেশি টানিলে এই x নাথাকে স্কয়ার আহি যায় ওকে সো ইটস এ স্প্রিং and যদি স্প্রিং হয় then he k এটা থাকিব তার -kx and তার মাস এটা তো লগাইছা m থাকিব so k/m আছে and এই k/m tour ratio to যে হেইটোৱে ডিফাইন কৰে তোমাৰ সোয়া টাইম পিরিয়ড 2 pi by omega so 2 pi square root of m over k so এতিয়া সোয়া টাইম পিরিয়ড বহুত বেশি হব বস্তুটোৰ মাস যদি বহুত বেশি হয় আমি লাস্ট ক্লাসত কি কইছিলো মাস বহুত বেশি মানে ইনার্শিয়া বহুত বেশি it doesn't want to move তা মানে slowly move কৰিব and time period তার কি হ'ব larger হ'ব frequency কম হ'ব and তার spring constant যিমান সৰু হ'ব so spring constant যদি let's say bigger হয় spring constant এ কি বুজায় কিমান quickly হেৰি কৰিব বিচাৰে tries to come back to its original position কিমান টাইট হয় stiff হয় so হেতু যিমান stiff হ'ব quickly back কৰিব ইকুইলিব্ৰিয়াম তাৰ মানে কি it will have higher frequency or lower time period so k ডাঙৰ হলে t will be small okay so this m/k is everywhere যত যোৱা the type of potential লোৱা as long as তুমি x to horu rakhisa you will find a spring like situation and a spring constant okay and so time period etu hoboi tomar all right so ami amplitude phi and time period basically paisa jodi you know the frequency right 1 over t is the frequency so omega was square root of k over m so t is 2 pi over omega so 2 pi square root of m over k and tamane frequency ki hobo 1 over t so frequency hobo tomar 1 over 2 pi square root of k bar m right okay now ami solution korlo this is basically the end of the course just a simple exercise pendulumor khetrot porim and jehetu tumaloke pendulum already high secondary solve korisai small angle etc etc
তো সেইটো নিজে কৰিবা হোমৱৰ্ক আমি সেম পেণ্ডুলামটো স্লাইটলি ডিফাৰেণ্ট ৱেত সলভ কৰিম ইন এ নিউ ৱে যেটো মোষ্ট লাইকলি কোনো কিতাপত নাপাবা it's not there anywhere so let's see okay so আমি একোই সলভ নকৰো বেসিক্যালি সিম্পল হারমোনিক মোশনস ইকুয়েশন এইবোৰ সলভ নকৰো আমি উইদাউট ডুইং অল দ্যাট আমি এই কে বস্তুটো আইডেন্টিফাই কৰিম and k যদি পাই যাও then time period will be 2 pi square root of m over k and heitu আমি কম basically that's it and heitu যদি জানা আছে then you know what is omega square root of k by m and omega যদি আছে solution is a sin omega t plus phi so we know everything k2 পালেও সব পোৱা হৈ যাব k2 just same বেলেগ সিচুয়েশনত বেলেগ ফর্মত আহিব okay so quickly ইমান দেৰি দীঘলে নকৰো বাট তোমালোকে কেয়াৰফুলি ফলো কৰিব লাগিব এল লেংথৰ এটা পেণ্ডুলাম আছে এনেকুৱা ইয়াৰ এই লেভেলটো আমি গ্ৰাউণ্ড বুলি ধৰি ললো which means এইটো পজিশনত তোমাৰ হিক পটেনশিয়াল 0 হয় ওকে সো ইয়াৰ পৰা আমি হাইট মেজার কৰিম h হাইট যদি উঠি যায় তো এইটো পজিশনত তার পটেনশিয়াল এনার্জি কি হবো mgh ওকে জাস্ট অলপ স্লাইটলি ডিফারেন্ট ফর্মত লিখিম আমি এইফালে আমি ধরিম কি ইয়াতে ধরিম x axis and এইফালে ধরিম y axis this is our origin okay so এই পজিশন টুর এটা কোঅর্ডিনেট x আর y আছে এইখিনি আমার x and এইখিনি হল minus y some y value যেটো এ হবো আর নেগেটিভ এটা ভ্যালু হবো this is x this is y so xy x আর y এ কি স্যাটিসফাই করিব ইকুয়েশন it's a circle so x square plus y square equal to radius to length of the pendulum l square এইটো স্যাটিসফাই করিব তার মানে ইয়ার পর আমি y পাম just the value magnitude l square minus x square okay so এতিয়া সোয়া তার মানে হাইট টু কিমান হবো এইটো ফুল l minus y এর magnitude to করে দিও যদি আমি then we get this height right full to l হয় full to l and এইখিনি y so l minus y is your h so ইয়াৰ পৰা কি পালা h to l minus y magnitude so l minus square root of l square minus x square এইটো হল আমাৰ h so l এটা completely l যদি কমন লইলো all বাহিৰত যদি l লৈ আহো so 1 minus ইয়াৰ পৰা l বাহিৰত আহিছে so ভিতৰত থাকিব 1 minus x by l whole square এইটো আমাৰ h and ইয়াতে ভেৰিয়েবল এটাই আছে x আছে আৰু স্যার 10 মিনিট হ্যাঁ তেতিয়ালে বাইক করবে হেতু লৈ গৈ আজি তাতে করি হ'ব 10 মিনিট স্যার টাইম লিমিট দি দিছো সো আমি h of x as a function of x লিখিব পাৰো এফালে x এটা ভেৰিয়েবল আছে আমাৰ হাইট টু সোয়া x যিমান চেঞ্জ হ'ব our height changes x যিমান বাঢ়িব h বাঢ়ি আছে so h can be written as a function of x okay and same h2 তার মানে ইয়াতে বহিব তার মানে u becomes a function of x mgh of x তারপর যদি আমি ইয়াতে লিখু then mgl this thing's 1 minus square root of call it 1 minus x over l square to the power half in এইবোৰ এক্সপানশন তোমালোকে অলরেডি পঢ়িছা এই যে বস্তু স্কয়ার রুট hey কি আছিল I think acceleration due to gravity at some depth or at some height এইবোৰ ফর্মুলা ইউজ কৰিছা some 1 plus epsilon to the power
এনেকুৱা হাফ যদি থাকে then this is simply 1 plus epsilon by 2 approximate আপুনি হ'লে মোক কৈ দিব মই আপোনাক লৈ যাম ঠিক আছে চোলাটো লৈ যাব লাগিব সেইটো আপোনাক ওলাই সেইফালে বাইকটো আছে এই বাহিৰত এইটো লাইনত মিডিলত কৰবাত আছে আপোনাৰ যেতিয়া শেষ হয় T5004 আপোনাৰ যেতিয়া শেষ হ'ব আপুনি গীতৰ তাতে গুচি যাব হ'ব তাতে যায় okay relax guy we just came in man okay so এইবোৰ এক্সপানশন তোমালোকে বহুত কৰিছা কেইটামান মই এক্সাম্পল দিওঁ সেকেন্ড ইয়াৰত যদি ডাইপোল কৰিছা ডাইপোলৰ ইলেক্ট্ৰিক ফিল্ড দেন তোমালোকে জেনাৰেল 1 over r square plus z square to the power 3/2 টাইপৰ বস্তু পাইছিলা and then r to বাহিৰ লৈ গৈছা and then 1 plus z square by r square to the power 3/2 and সেই বস্তুটো এক্সপান্ড কৰিছা 3/2 তলত আহি গৈছে 1 plus 3/2 z square by r square for very small z তেনেকুৱা বস্তু কৰিছা সেকেন্ডলি এটো সেকেন্ড ইয়াৰ গ'ল ফার্স্ট ইয়াৰত গ্ৰেভিটেশনত acceleration due to gravity certain height so কি আছিল 1 over r plus h whole square so এইটো r to বাহিৰ লৈ গৈছা 1 plus h by r whole square ওপৰত লৈ গৈ 2 এটা তলত লৈ আহিছা for small h so 1 minus 2h by r is your solution okay similarly depth to কৰিছা এইবোৰ কৰিছা তোমালোকে ইউজ basically the thing is this thing 1 plus epsilon to the power half some small number epsilon যেটো তোমাৰ height by radius of earth so কৈছা oh height is very small radius of earth very big so h by r is a small number so etc so এই বস্তুটো this এনেকুৱা টাইপৰ ইউজ কৰিছা তুমি ওপৰত 3/2 থাকিলে ইয়াতে 3/2 আহি যাব এটা and so on so same কথাটো আমি ইয়াতে ইউজ কৰি আছো যে এই x2 আমি আগতে কৈছো যে আমি very small oscillation অলপমান লৈ যাম ইয়া মান ডাঙৰ আকিছো কাৰণ otherwise nothing will be visible right এইবোৰ লিখিম কেনেকুৱা but it should be really half a millimeter 1 millimeter even less okay to be absolutely good example so a x2 বহুত সৰু it's like let's say 0.1 millimeter আৰু l2 let's say 1 meter so a x divided by l is a tiny number তেনেহলে এই বস্তুটো এই যে এইটো এইটো আকৌ এক্সপেন্ড কৰিলে কি পাম আমি 1 minus half x square by l square so for small x this becomes 1 minus half x square by l square okay plus something that we neglected plus কি থাকিব x to the power 4 etc থাকিব পাৰে n 1 1 কাটি যাব ইয়াতে minus minus plus হৈ যাব so you get half mg l over l square so mg by l actually right mg over l x square okay and so আমি basically কি কৰিলো small x ৰ কাৰণে potential function to অলপ expand কৰি just x square লৈকে ৰাখিছো and so what does it give you half kx square এইটো লগত compare যদি কৰা then what is your k is mg by l okay and so এই হেৰি কি হয় ওমেগা কি হয় আমাৰ square root of k by m এইটো যদি আমি m দি ডিভাইড কৰো mm গুছি যাব so square root of g over l that's your omega and so তোমার টাইম পিরিয়ড 2 pi by omega 2 pi square root of l over g okay এইটোৱে তোমালোকে পাইছিলা হে থিটা ধৰি এইফালে mg sin theta and so for small theta sin theta is theta and so on okay so same e bostu just ami dhorisu x2 coordinate dhorisu so general rule by algorithm to ki any potential dia thakibo any potential
সেইটোৰ কোঅৰ্ডিনেটটো চাবা অচিলেশ্যনৰ কোনটো কোঅৰ্ডিনেট চেঞ্জ হৈ আছে চ' ইটছ আইডাৰ থিটা অৰ এনেকুৱা ডিৰেকশ্যনত এক্স স্প্ৰিঙৰ ক্ষেত্ৰত অৰ ছামথিং লাইক ডেট সেই কোঅৰ্ডিনেটটোৰ স্মল ধৰি পটেনচিয়েলটো অলপ এক্সপেণ্ড কৰি এক্স স্কুৱেৰলৈকে ৰাখিবা এণ্ড দেন ইউ কম্পেয়াৰ দেট উইথ হাফ কে এক্স স্কুৱেৰ কাৰণ সদায় হ'ব তাৰে পৰা কেটো পাই যাবা and then omega is square root of k by m and then t is 2 pi by omega and so generally you do it like that okay